নমস্কাৰ, আপুনি চাই আছে অপরাধনামা। মই জয়ন্ত মাধব গোস্বামী। ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰৰ পিছত এটাৰ পিছত আনটো চাঞ্চল্যকৰ তথ্য সন্মুখলৈ আহি আছে। পলায়নৰ পিছতো দীপাংকৰৰ সৈতে যোগাযোগত আছিল প্ৰেয়সীৰ পৰিয়াল। মহাপ্ৰবঞ্চক দীপাংকৰৰ প্ৰেয়সী মনালিছাৰ ভগ্নী অঞ্জলি দাসে হাৱালাৰ জৰিয়তে দীপাংকৰলৈ পঠিয়াইছিল ধন। 22 আগষ্টত দীপাংকৰৰ হাতত পৰিছিল হাৱালাৰ জৰিয়তে পঠোৱা ধন। 18 আগষ্টৰ নিশা গুৱাহাটীৰ পৰা অন্তৰ্ধান হৈছিল দীপাংকৰ। গুৱাহাটীৰ পৰা বিমানযোগে মুম্বাইলৈ গৈছিল দীপাংকৰ বৰ্মন। মুম্বাইৰ পৰা বাহনেৰে গোৱালৈ গৈছিল মহাপ্ৰবঞ্চকটো। সম্প্ৰতি গ্ৰেপ্তাৰ হৈ কেন্দ্ৰীয় কাৰাগাৰত আছে দীপাংকৰৰ প্ৰেয়সী মনালিছা। গোৱাৰ পাঞ্জিমৰ আদালতত ইতিমধ্যে হাজিৰ কৰোৱা হৈছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক। আদালতত হাজিৰ কৰাৰ পিছতে ট্ৰানজিট ৰিমাণ্ডত লৈ কাইলৈহে গুৱাহাটীলৈ অনা হ'ব দীপাংকৰক। দেওবাৰে বিয়লি গোৱাত গ্ৰেপ্তাৰ হৈছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন। মহানগৰ আৰক্ষী আৰু গোৱা আৰক্ষীৰ যুটীয়া অভিযানত গোৱাৰ পাঞ্জিমত গ্ৰেপ্তাৰ কৰিছিল ডিবি ষ্টকৰ স্বত্বাধিকাৰী মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক। ডিবি ষ্টকৰ নামত 7,000 কোটি টকা লুণ্ঠন কৰি গোৱাৰ পাঞ্জিমত ঘনে ঘনে ঠিকনা সলনি কৰি আত্মগোপন কৰি আছিল মহাপ্ৰবঞ্চক দীপাংকৰে। এ চি পি অমিত মাহাতোৰ নেতৃত্বত যোৱা এটা দলে গোৱা আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰে মহাপ্ৰবঞ্চক দীপাংকৰক। পাঞ্জিমত এজন লোকক লগ কৰিবলৈ আহিছিল দীপাংকৰে। বিশেষ সূত্ৰে সেই খবৰ লাভ কৰিছিল আৰক্ষীয়ে। পূৰ্বৰে পৰা খাপ পিটি থকা আৰক্ষীয়ে কৌশলেৰে ধৰিবলৈ সক্ষম হয় দীপাংকৰক। দীপাংকৰৰ পৰা 2টা মোবাইল ফোন জব্দ। এ চি পি অমিত কুমাৰ মাহাতোৰ নেতৃত্বত গোৱাত উপস্থিত হৈছিল অসম আৰক্ষীৰ এটা দল। পল্টন বজাৰ থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত দীপাংকৰক বিচাৰি আৰক্ষীয়ে চলাইছিল অভিযান। অপৰাধ শাখাই আৰক্ষীৰ দলটোক আগবঢ়াইছিল প্ৰয়োজনীয় সহায়। নিউজ এইটিনৰ হাতত আহি পৰিছে প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ চি চি টিভিৰ ভিজুৱেল। পিঠিত বেগ লৈ যোৱা অৱস্থাত চি চি কেমেৰাত বন্দী হয় দীপাংকৰ বৰ্মনৰ দৃশ্য। গোৱাত ফ্লায়াৰ ফ্লাই নামৰ এটা হোমষ্টেত আছিল দীপাংকৰ বৰ্মন। পিঠিত নগদ ধন কঢ়িয়াই লৈ ফুৰিছিল এজন দীপাংকৰে। এই বেগটোৰ পৰা 27 লাখ টকা উলিয়াই দিয়ে আৰক্ষীৰ অভিযানত। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ শেহতীয়া দৃশ্য। গোৱা থানাৰ লকআপৰ ভিতৰত এয়া বন্দীত্বৰ সময় পাৰ কৰিছে দীপাংকৰে। কেইখিলামান বাতৰি কাগজ পাৰি উৰে নিশা শুই বহি কটাইছে দীপাংকৰে। চকুমুখ মোহাৰি আন দুই অভিযুক্ত আন দুই অপৰাধীৰ সৈতে কথা পাতি সময় পাৰ কৰিছে গোৱা থানাৰ লকআপৰ ভিতৰত মহাপ্ৰবঞ্চক দীপাংকৰে। যি দৃশ্য ইতিমধ্যে ভাইৰেল হৈছে, গোৱাত কেনেদৰে ধৰা পৰিছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন। পূৰ্বে গোৱাত মহানগৰ আৰক্ষী যাওঁতে এজন ব্যক্তিক দায়িত্ব দিছিল দীপাংকৰৰ সকলো তথ্য যোগান ধৰিবলৈ। সেই ব্যক্তিজনক লগ ধৰিবলৈ আহোঁতে দেওবাৰে বিয়লি মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দীপাংকৰক। 4-5 দিনৰ মূৰে মূৰে দীপাংকৰে সলনি কৰিছিল হোটেল, ৰিজৰ্ট, হোমষ্টে। দীপাংকৰৰ সৈতে উদ্ধাৰ হোৱা বৃহৎ ধনৰ উৎস আছিল হাৱালা। গোৱাত হাৱালাৰ জৰিয়তে ধন গোটাইছিল দীপাংকৰ বৰ্মনে। আত্মগোপনৰ সময়ত নগদ ধনেৰে কৰিছিল সকলো খৰচ। ডিজিটেল মাধ্যমেৰে খৰবৰাহ কৰা নাছিল ধন। গ্ৰেপ্তাৰ হোৱাৰ সময়ত ফায়াৰফ্লাই নামৰ এটা হোমষ্টেত আছিল দীপাংকৰ বৰ্মন। কেৱল অসমতেই নহয়, অসমকে ধৰি 6খন ৰাজ্যত মষ্ট ৱান্টেড আছিল মহাপ্ৰবঞ্চক দীপাংকৰ। অসম, তেলেংগানা, হাৰিয়ানা, নাগালেণ্ড, কৰ্ণাটক আৰু ছিকিমত দীপাংকৰৰ বিৰুদ্ধে 7 গোচৰ ৰুজু হৈ আছে। হায়দৰাবাদৰ বহু বিনিয়োগকাৰীৰ পৰা 200 কোটি টকা আত্মসাত কৰিছিল দীপাংকৰে। ইতিমধ্যে দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰে তেলেংগানা আৰক্ষীয়ে। হায়দৰাবাদৰ কে পি এইচ বি কলনীত থকা ডিবি ষ্টকৰ কাৰ্যালয়ত অভিযান চলাইছে আৰক্ষীয়ে। ইতিমধ্যে 200গৰাকী কৰ্মচাৰীক জেৰা চলাই হায়দৰাবাদ আৰক্ষীয়ে। আমাৰ সতীৰ্থ সাংবাদিক এই মুহূৰ্তত বিৰিঞ্চি ডেকাৰ সৈতে আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। বিৰিঞ্চি, এই মুহূৰ্তৰ কেইবাটাও চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে যে প্ৰেয়সী মনালিছাৰ ভগ্নীৰ জৰিয়তে ধন প্ৰেৰণ কৰা হৈছিল দীপাংকৰলৈ। আৰু কি কি তথ্য লাভ কৰা হৈছে এই মুহূৰ্তত? ডাঙৰ খবৰ যে আজি অনা নহয়, কাইলৈ গুৱাহাটীলৈ অনা হ'ব দীপাংকৰ বৰ্মনক। নিশ্চয় জয়ন্ত, যে কিছু সময় পূৰ্বে আমি সেই খবৰটো আচলতে লাভ কৰিছিলোঁ যে যিগৰাকী
দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসৰ ভগ্নী অঞ্জলি দাসে আচলতে সেই টকাখিনি যোগান ধৰিছিল হাৱালাৰ জৰিয়তে, যিখিনি টকা ইতিমধ্যে তেওঁ খৰচ কৰিছে বা হায়দৰাবাদৰ পৰা গোৱালৈ তেওঁ অহা যোৱা কৰিছে, যিধৰণৰ তেওঁ সেইখিনি সময়ৰ যিখিনি খৰচ সেই সকলোখিনি খৰচ অঞ্জলি দাসে আচলতে হাৱালাৰ জৰিয়তে সেই লাখ লাখ টকা আচলতে দীপাংকৰ বৰ্মনলৈ প্ৰেৰণ কৰা তথ্য ইতিমধ্যে পোহৰলৈ আহিছে আৰু এইগৰাকী অঞ্জলি দাসো হয়তো আৰক্ষী জেৰাৰ সন্মুখীন হ'ব। আৰু দেখা পোৱা গৈছে যে কি ধৰণে আচলতে যিহেতু ডিজিটেল মাধ্যমেৰে দীপাংকৰ বৰ্মনে যিখিনি নগদ ধন সেই নগদ ধন বা ডিজিটেল মাধ্যমে তেওঁ নিব পৰা অৱস্থাত আচলতে নাছিল, কিয় যে মহানগৰ আৰক্ষীয়ে চৌদিশে তেওঁ যিধৰণে আচলতে টকাসমূহ হস্তান্তৰ কৰিব পাৰে বা তেওঁ লৈ যাব পাৰে, ট্ৰান্সফাৰ কৰিব পাৰে, সেই সকলোখিনি পথ আচলতে মহানগৰ আৰক্ষীয়ে বন্ধ কৰি থৈছিল। বিদেশলৈ যোৱাৰ ক্ষেত্ৰত পাছপৰ্ট বন্ধ কৰি থৈছিল, যিখিনি প্ৰয়োজনীয় নথিপত্ৰ লাগে সেই নথিপত্ৰ বন্ধ কৰি থৈছিল। গতিকে এই ক্ষেত্ৰত তেওঁৰ শেষ উপায় আছিল আচলতে হাৱালা, আৰু সেই হাৱালাৰ জৰিয়তে লাখে লাখে টকা অঞ্জলি দাসে দীপাংকৰ বৰ্মনলৈ প্ৰেৰণ কৰিছিল। আৰু সেই টকাৰ জৰিয়তে দীপাংকৰ বৰ্মনে গোৱাত আজি যদি এখন ৰিজৰ্টত আছে, কাইলৈ এখন ৰিজৰ্টত আছে বা হোম ষ্টেত আছে, হোটেলত আছে, এনেধৰণে সলাই ফুৰিছিল কেইবাজনো লোকে আচলতে দীপাংকৰ বৰ্মন এই সময়ত যিখিনি সময়ত তেওঁ পলায়ন আগষ্ট মাহৰ পৰা আজি কালি তাৰিখলৈকে যিখিনি সময়ত তেওঁ পলাই আছিল, পলাই থকা সময়খিনি কেইবাজনো যুৱকে তেওঁ সহায় কৰাৰ তথ্য ইতিমধ্যে মহানগৰ আৰক্ষীয়ে লাভ কৰিছে। আৰু যি ইতিমধ্যে কোৱা যে 7,000 কোটি টকাৰ যি কেলেংকাৰী কথা কোৱা যায়, সেই 7,000 কোটি টকা কাৰ কাৰ একাউণ্টৰ জৰিয়তে তেওঁ সেইসমূহ ৰাখি থোৱা হৈছে সেই বিষয়ে যিহেতু আৰক্ষীয়ে তদন্ত চলাই আছে। যিহেতু কালিলৈ পুৱাৰ ভাগত যিহেতু আহিব এগৰাকী দীপাংকৰ বৰ্মনলৈ মহানগৰ আৰক্ষী সেই দলটো কালিলৈ আহি যেতিয়া বিয়লিৰ ভাগত CGM আদালতত হাজিৰ কৰিব, CGM আদালতত হাজিৰ কৰাৰ পাছত মহানগৰ আৰক্ষীয়ে হয়তো 4 দিন বা 5 দিনৰ পৰা তেওঁক জিম্মাত লৈ সোধা পোছা কৰিব পৰা সেই যি 150ৰো অধিক যি গোচৰ 288/2024 নম্বৰৰ যিটো গোচৰ সেই গোচৰটোৰ অধীনত তেওঁক সোধা পোছা কৰিব, তেওঁৰ সাক্ষ্য ল'ব। তাৰ পাছত হয়তো যিহেতু CBI সম্পূৰ্ণ গোচৰটো যে অসমৰ বিভিন্ন প্ৰান্তত থকা সেই DB ষ্টকৰ কেলেংকাৰী যি সংঘটিত হৈছে সেই সংঘটিত সমগ্ৰ গোচৰটো যে CBI হাতলৈ ইতিমধ্যে যিটো গৈছে, গতিকে মহানগৰ আৰক্ষীৰ পৰা জিম্মাত ল'ব এগৰাকী দীপাংকৰ বৰ্মনক CBI। তাৰ পাছত সেই সকলোখিনি তদন্ত এটা নতুন গতি ল'ব যে কেনেধৰণে তেওঁক কাৰাগাৰত গৈ পেলাই জেৰা কৰিব, গড়চুকত থকা কাৰ্যালয়ত জেৰা কৰিব, সেই কথাখিনি পিছত পৰৱৰ্তী সময়ত সেই কথাখিনি স্পষ্ট হ'ব। কিন্তু সেই বস্তুখিনি যে দীপাংকৰ বৰ্মনৰ কাৰ্যালয়ত যিহেতু মহানগৰ আৰক্ষীয়ে অভিযান জব্দ কৰিছে বহু নথিপত্ৰ, বহু লেপটপ, মোবাইল ফোন এনেধৰণৰ, গতিকে CBI যিহেতু কালি নিশাৰ ভাগত বহুকেইটা স্থানত অভিযান চলাইছে, গতিকে সেই সকলোখিনি লগ কৰি দীপাংকৰ বৰ্মনৰ সেই গোচৰটো যিহেতু 6টা গোচৰ এই মুহূৰ্তত দিল্লীৰ পৰা অহা সেই CBI বিশেষ দলটোৰ হাতত আছে, গতিকে এই ক্ষেত্ৰত চুবি বিশালৰ যিহেতু গোচৰটো CBI চাই আছে, গতিকে এই ক্ষেত্ৰত দীপাংকৰ বৰ্মনৰ গোচৰটোৰ ক্ষেত্ৰত যিহেতু দীপাংকৰ বৰ্মনৰ নাম আচলতে CBI দাখিল কৰা এজাহাৰত 1 নম্বৰতে আছে দীপাংকৰ বৰ্মনৰ নাম, গতিকে দীপাংকৰ বৰ্মনক মূল অভিযুক্ত হিচাপে লৈ হয়তো CBI সেই সকলোখিনি তদন্ত আগবঢ়াই নিব। আৰু দেখা পোৱা গৈছে CBI যি আদালত আছে কালিৰ দিনটোত যেতিয়া এগৰাকী দীপাংকৰ বৰ্মনক CGM আদালতৰ দ্বাৰা হাজিৰ কৰাৰ পাছত CBI যেতিয়া জিম্মাত ল'ব তাৰ পাছত ছেশ্যন কোৰ্ট, আৰু পৰৱৰ্তী সময়ত CBI যি বিশেষ ন্যায়াধীশৰ আদালত আছে সেই ন্যায়াধীশৰ আদালতত হাজিৰ কৰি সেই গোচৰটো আগবঢ়াই নিব। গতিকে এই মুহূৰ্তত সেই কথাখিনি আচলতে ক'ব পৰা যায় যে দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃও যিহেতু এই গোটেই কেলেংকাৰীত জড়িত আছিল, আৰু একে সময়তে যিগৰাকী পেয়সী মনালিছা দাসৰ সেই পৰিয়ালৰ প্ৰত্যেকগৰাকী লোক আছিলে দীপাংকৰ বৰ্মনৰ এই কেলেংকাৰীত জড়িত। গতিকে আমি ইতিমধ্যে কৈছোঁ যে অঞ্জলি দাসে হাৱালাৰ জৰিয়তে টকা পঠিয়াইছিল, গতিকে সকলোৱে সকলো ধৰণে সহায় কৰিছিল, তেওঁলোকৰ যিসমূহ একাউণ্ট সেই একাউণ্টসমূহতো এই মুহূৰ্তত মহানগৰ আৰক্ষীয়ে তীক্ষ্ণ নজৰত ৰাখিছে, যিহেতু দীপাংকৰ বৰ্মনৰ 20টাতকৈ অধিক একাউণ্ট এই মুহূৰ্তত ফ্ৰিজ কৰি ৰাখিছে, পিতৃ মাতৃৰ একাউণ্টসমূহ বন্ধ কৰি ৰাখিছে। গতিকে এই টকাখিনি যে 7,000 কোটি টকাৰ যদি আমি 1,000 টকা যদি আমি তেওঁৰ লাভ বিলাহৰ কথা বাদ দি বাকী 6,000 টকা কলৈ গ'ল, বা বিনিয়োগকাৰীসকলক তেওঁলোকে যিধৰণে আচলতে টকা ঘূৰাই দিব বুলি কৈছিল সেই ঘূৰাই দিয়া টকাখিনি আচলতে দিয়া নাছিল, আৰু এইগৰাকী মনালিছা দাসে বিনিয়োগ কৰি টকা ঘূৰাই দিয়াৰ ক্ষেত্ৰত তেওঁ যিহেতু হস্তক্ষেপ কৰিছিল, গতিকে হয়তো মনালিছা দাসৰ কোনো অঙহী বঙহী একাউণ্টতো হয়তো সেই কোটি টকা হয়তো জমা থাকিব পাৰে। গতিকে এই কথাখিনি কিছু সময় পূৰ্বে আৰক্ষী আয়ুক্তগৰাকীয়ে কিছু সময় পাছত আৰক্ষী আয়ুক্তগৰাকীয়ে সমগ্ৰ বিষয়টোক লৈ দীপাংকৰ বৰ্মন কেনেধৰণে জালত পৰিল, ক'ত আছিল, কেনেদৰে সকলোখিনি কথা বিস্তৃতভাৱে তেওঁ সংবাদ মাধ্যমৰ আগত সম্বোধন কৰিব। গতিকে সেই সময়লৈ যে মহানগৰ আৰক্ষীয়ে কি ধৰণে ব্যৱস্থা লয়, আৰু এটা কথা এই মুহূৰ্তত ক'ব পৰা যায় যে মহানগৰ আৰক্ষী এই মুহূৰ্তত এটা কথা আলোচনাত ব্যস্ত হৈ আছে যে দীপাংকৰ বৰ্মনক মহানগৰলৈ অনাৰ পাছত ক'ত ৰাখিব, সেই SB বিশেষ ন্যায়াধীশ বিশেষ হেৰিয়াত ৰাখিব, SB কাৰ্যালয়ত ৰাখিব নে পানবজাৰ আৰক্ষী থানাত ৰাখিব নে পলন, কিয়নো হাজাৰ যিহেতু বিনিয়োগকাৰী আছে সেইসকলে যদি দীপাংকৰ বৰ্মনক বিচাৰি আছে যে তেওঁলোক যদি আহি থানা চৌহদত যদি এটা অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি কৰে তাৰ কাৰণে আচলতে মহানগৰ আৰক্ষী সাজু হৈ আছে। গতিকে এই মুহূৰ্তত সেই কথাখিনি সুৰক্ষিত স্থান য'তেই ভলিভাৱে মহানগৰ আৰক্ষীয়ে তাতেই দীপাংকৰ বৰ্মনক ৰাখি সোধা পোছা কৰিব, কিয়নো বহু লোকে এই মুহূৰ্তত যিহেতু কোটি টকা তেওঁলোকে যিহেতু বিনিয়োগ কৰি তেওঁলোকে হেৰুৱাইছে, গতিকে হেৰুৱা সেই টকাখিনি যিজন ব্যক্তি আচলতে সেই টকাখিনি লুণ্ঠন কৰিলে তেওঁক যিহেতু স্বচক্ষে যিহেতু কাইলৈ তেওঁক দেখিব, হয়তো তেওঁ কিছুলৈ উগ্ৰ হ'ব পাৰে, গতিকে মহানগৰ আৰক্ষীয়ে সেই সকলোখিনি দিশো এই মুহূৰ্তত তদাৰক কৰি আছে। মষ্ট ৱান্টেড
বিৰিঞ্চি ছখনকৈ ৰাজ্যত মষ্ট ৱান্টেড ঘোষণা কৰা হৈছে। অসমতে যদি 7,000 কোটি টকা, বাকী ৰাজ্যসমূহতো হয়তো বহু হাজাৰ কোটি টকাৰ কেলেংকাৰী কৰিছিল এইজন দীপাংকৰে। গতিকে মষ্ট ৱান্টেড দীপাংকৰক বাকী ৰাজ্যসমূহত কেনেদৰে বিচৰা হ'ব, আৰক্ষীৰ তদন্ত চলি আছে, কেইবাটাও শতাধিক গোচৰ ৰুজু হৈ আছে ছখনকৈ ৰাজ্যত। নিশ্চয় জয়ন্ত, যে আচলতে সেই কথা হায়দৰাবাদত যিটো অফিচ খুলিছিল ভনী জোঁৱাইকৰ সহযোগত, সেই অফিচটোৰ জৰিয়তেও শ শ লোকক আচলতে তেওঁলোকে প্ৰবঞ্চনা কৰিছে। যিহেতু যেতিয়া দীপাংকৰ বৰ্মন এই ধৰণৰ এটা প্ৰবঞ্চনা কৰিছে বুলি যেতিয়া বাতৰিত তেওঁলোকে যেতিয়া দেখিছিল সংবাদ মাধ্যমত, তাৰ পাছতে হায়দৰাবাদৰ একাংশ ভুক্তভোগী আহি পল্টনমজা থানাত তেওঁলোকে এজাহাৰ দিছিল। তেওঁলোকে সেই সকলোখিনি কথা কৈছিল যে আচলতে দীপাংকৰ বৰ্মন অতি শীঘ্ৰে মহানগৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰিবলৈ আহ্বান জনাইছিল। কিন্তু সমান্তৰালভাৱে যেতিয়া মহানগৰ আৰক্ষী ব্যৰ্থ হৈছিল সেই সময়ছোৱাত দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰিব, তাৰ পাছত তেওঁলোক পৰা উভতি গৈ হায়দৰাবাদত তেওঁলোকে এটা গোচৰ ৰুজু কৰিছিল। আৰু হায়দৰাবাদ আৰক্ষীয়েও দীপাংকৰ বৰ্মনক মষ্ট ৱান্টেড ঘোষণা কৰি তেওঁৰ যি কাৰ্যালয় আছে সেই কাৰ্যালয়ত অভিযান চলাইছিল। কাৰ্যালয়ত থকা বহুকেইগৰাকী কৰ্মচাৰী গ্ৰেপ্তাৰো কৰিছে, গতিকে তেওঁলোকক সোধা পোছা কৰিছে, বহু নথি পত্ৰ জব্দ কৰিছে। একে সময়তে ছিকিম, নাগালেণ্ড, তেলেংগানা সকলোতে আচলতে যিধৰণে তেওঁৰ বিৰুদ্ধে বহু লোক, কেৱল যে অসমতেই কেইবা হাজাৰ লোক লোন প্ৰবঞ্চিত হৈছে তেনে নহয়, সেইসমূহ ৰাজ্যতো বহু শ শ লোক আচলতে প্ৰবঞ্চিত হৈছে দীপাংকৰ বৰ্মনৰ হাতত। গতিকে সেইসমূহ ৰাজ্যৰ আৰক্ষীও হয়তো এগৰাকী দীপাংকৰ বৰ্মনক দুদিন বা চাৰিদিনৰ কাৰণে জিম্মাত বিচাৰি তেওঁলোকে তদন্ত কৰিবৰ কাৰণে হয়তো বিচাৰিব। গতিকে সমগ্ৰ বিষয়টো যিহেতু এতিয়া চি বি আইৰ হাতত আছে, গতিকে চি বি আই হয়তো নিৰ্ধাৰণ কৰিব যে কোন কোন ৰাজ্যত তেওঁলোকে নিব পাৰিব, তেনেধৰণৰ অনুমতি পাব, সেই সকলোখিনি কথা। কিন্তু কালিলৈ যেতিয়া তেওঁক আহি ইয়াত হাজিৰ কৰি চি জি এম আদালতত হাজিৰ কৰি মহানগৰ আৰক্ষীয়ে জিম্মাত ল'ব, তাৰ পাছতে সেই সকলোখিনি কথা স্পষ্ট হৈ পৰিব। ধন্যবাদ বীৰেঞ্চি। ইম্ফলৰ এখন মহিলা শিক্ষানুষ্ঠানৰ সন্মুখত উদ্ধাৰ কৰা হৈছে গ্ৰেনেড। জি পি উইমেন নামৰ পশ্চিম ইম্ফলৰ কলেজখনৰ সমীপতে উদ্ধাৰ কৰা হয় গ্ৰেনেডটো। ইম্ফলৰ ৰাজভৱন আৰু মণিপুৰ ৰাইফলছৰ শিবিৰৰ প্ৰায় মাজভাগত পেলাই থৈ গৈছিল গ্ৰেনেডটো। উদ্ধাৰ হোৱা গ্ৰেনেডটো বিস্ফোৰিত নোহোৱাৰ বাবে কথম্পি ৰক্ষা পৰে বহু লোক। এটা কাগজৰ টোপোলাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল গ্ৰেনেডটো। কোনে কি কাৰণত গ্ৰেনেডটো পেলাই থৈ গৈছিল এতিয়ালৈ পোহৰলৈ অহা নাই। ইম্ফল আৰক্ষীয়ে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। এই ঘটনাৰ পাছতে জে পি মহিলা কলেজ আৰু সমীপৱৰ্তী অঞ্চলসমূহত নিৰাপত্তা বৃদ্ধি কৰা হৈছে। ইফালে দেওবাৰে ইম্ফল আৰক্ষী অভিযান চলাই দুটা উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰিছে। মণিপুৰৰ নৰকঞ্জিল অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা উগ্ৰপন্থী সদস্য দুটাৰ নাম থংগম নাওবা মেইটেই আৰু হুইদ্ৰম প্ৰভাস সিং। উগ্ৰপন্থী সদস্য দুজনৰ পৰা জব্দ কৰা হৈছে এখন চাৰিচকীয়া বাহন আৰু পাঁচটা মোবাইল ফোন। ধন দাবীৰ ঘটনাত জড়িত আছিল উগ্ৰপন্থীৰ সদস্য দুজন। একে নিশাই বিষ্ণুপুৰ জিলাৰ পৰা জয়নাম অমৰ সিং নামৰ আন এজনকো আটক কৰে ইম্ফল আৰক্ষীয়ে। দেওবাৰে নিশা হায়দৰাবাদত ভয়ংকৰ অগ্নিকাণ্ড। হায়দৰাবাদৰ চুলতান বজাৰত জুই লাগে নিশা। পাৰস আতচবাজী নামৰ প্ৰতিষ্ঠানটোত জুইৰ সূত্ৰপাত। মুহূৰ্ততে জুয়ে আগুৰি ধৰে কেইবাখনো দোকান। অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবাখনো দোকান। অবৈধভাৱে স্থাপন কৰিছিল আতচবাজীৰ দোকানখন। কোনো ধৰণৰ অনুজ্ঞাপত্ৰ লোৱা নাছিল প্ৰশাসনৰ পৰা। হায়দৰাবাদ আৰক্ষীয়ে ঘটনাৰ তদন্ত কৰি আছে। অগ্নিকাণ্ডত এগৰাকী মহিলাসহ এটি কণমানী শিশু সামান্য পৰিমাণে আহত হৈছে। অগ্নিকাণ্ডত কেইবা লাখ টকাৰ ফটকা জ্বলি ছাই হৈ যায়। তিৰুপতিৰ ইস্কন মন্দিৰলৈ ভাবুকি সন্ত্ৰাসবাদীৰ, পাকিস্তানী সন্ত্ৰাসবাদীৰ ভাবুকি ইমেইল যোগে। ইস্কন মন্দিৰটো বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি ইমেইল যোগে ভাবুকি তিৰুপতি মন্দিৰ কৰ্তৃপক্ষক। দেওবাৰে এই ঘটনাৰ পাছতে আৰক্ষীয়ে মন্দিৰটোত তালাচী চলায়। পুৱা 11:30 বজাত মেইল যোগে দিছিল ভাবুকি। আৰক্ষীয়ে স্নিফাৰ ডগেৰে সম্পূৰ্ণ মন্দিৰত তালাচী চলায় যদিও নাপালে কোনো আপত্তিজনক সামগ্ৰী। মহানগৰীৰ চিৰিয়াখানা পথৰ শিৱ মন্দিৰত চুৰি। দুটা দানপাত্ৰ ভাঙি চোৰে লৈ গ'ল নগদ ধন, প্ৰায় 20,000 টকা লৈ যোৱা বুলি সন্দেহ মন্দিৰ কৰ্তৃপক্ষৰ। পূৰ্বে বহুবাৰ চুৰি হৈছে এই মন্দিৰটোত। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। চাৰিবাৰমান হ'ব এতিয়ালৈকে
আর আমার সম্মুখত দোকান এখন আছে তাতেও হয়েছে এনেকে হয়েই থাকে আর ইয়াতে ওসর ঘরটো হয়েছে মূল নিজের ঘরটো হয়েছে আজি দুবছর মান আগতে মানুষের ঘরে মোবাইল নিয়ে হ্যাঁ তাদের পিছত আপনার ল্যাপটপ লই যায় দোকানত চুর করে মন্দিরত চুর হয়েছে স্মার্ট সিটি মহানগর স্মার্ট সিটি বলে একটা নাম থাকিব লাগে কিন্তু হেতু ফেইল হয়েছে বারে বারে এইখানে এই দু জায়গায় একদম খুদ মহানগর মাঝমজিয়া ইয়ারপর দিসপুর আমার আরক্ষী চকীখন এক কিলোমিটারে নহয় প্রায় 800 মিটারমান হব গতি এইটো জায়গাতে যদি আমি সুরক্ষিত নহোঁ আমার যদি মন্দির মসজিদ যদি সুরক্ষিত নহয় তেতিয়া কত কাক কোন কেনেকে সুরক্ষিত হব এটো আজি প্রথমবার নহয় আজি চতুর্থবার 4 নম্বরবার ইয়াত আমার চুর হয়েছে কি সময় হয়েছে ঠিক কব নিম আমি রাতেপা 5:30 বজাত বাইরলে ওলাই আহিব চাওঁতেই দেখেছো যে আমার মেইন দরজাখনো বন্ধ আর সাইডর এখন দরজা আছে ওলাই আহিব পড়া সেখানেও বন্ধ তারপর আমার উপর আর এজন লড়া থাকে তাক মাতি দিল সি নুশুনিলে 5 মিনিটমান পিছত সি আক আমাক মাতিছে যে মোর দরজাখনো লক করে থাকে মানে ওলাই যাব পড়া নাই লগে লগে মানে সম্পাদক ফোন করলো সম্পাদক কলো যে আপনি আহক আহি আমি ওয়ালের উপরে পার হয়ে আহি আমার দরজাখন এনেকে বাইরের বন্ধ আছে আপনি দরজাখন খুলে দিয়ক দিলেহে আমি ওলাব পারিম তেতিয়া লগে লগে তেওঁক আহিলে আহি বেলেগ এজন মানুহ আহিছিলে তেওঁৰ লগত সেই মানুহজনে ওয়ালের উপরে পার হয়ে আহি আমার মানে দরজাখন বাথরুমের যখন দরজা ওলাব পড়া বাহিরের দরজাখন সেখন খুলে দিলে দিয়াত আমি ওলাই আহি দেখো যে মাজর কলাপসেল গেটখন ভাঙি গোটেই দানপাত্রকেইটা ভিতরের পর টানি বাহিরলৈ ওলাই নিছে নিয়ে তাত মানে পয়সা পাতি লোক ওলাই গেছে ইসরায়েলে ইরান আক্রমণ করার পাছতে মধ্যপ্রাচ্যত বৃদ্ধি পাইছে উত্তেজনা শুক্রবারে মাজনিশা ইরানের কেবাটাও স্থানত মিসাইল আক্রমণ করেছিল ইসরায়েলে ইয়ার পাছতে ইরানের শীর্ষ নেতৃত্বই ইসরায়েলের বিরুদ্ধে আনিছিল গুরুতর অভিযোগ ইরাকর আকাশমার্গ ব্যবহার করে ইসরায়েলে ইরানত আক্রমণ চলার অভিযোগ উত্থাপন করেছিল কিন্তু শেহতীয়াক ইরানে ইসরায়েলের বিরুদ্ধে সামরিক ব্যবস্থা লওয়ার পরিবর্তে নমনীয় স্থিতি গ্রহণ করা পরিলক্ষিত হয়েছে ইরানের রাষ্ট্রপতি মাসুদ পেজেসকিয়ানে কয় যে তেহরানে যুদ্ধ বিচরা নাই যদিও ইসরায়েলে পুনের আক্রমণ করলে যথাযথ সঁহারি দিয়া হব ইফালে আজি ইরানে রাষ্ট্রসংঘত জরুরি বৈঠকের আহ্বান জানাইছে রাষ্ট্রসংঘত ইসরায়েলের প্রসঙ্গ উত্থাপন করব ইরানে দেওবারে ইরানের কেবিনেট বৈঠকত রাষ্ট্রপতি পেজেসকিয়ানে কয় যে আমি যুদ্ধ বিচরা নাই কিন্তু আমি আমার জাতি আর দেশের অধিকার রক্ষা করিম ইফালে ইরানের সর্বোচ্চ নেতা আয়াতুল্লাহ আলী খোমাইনিয়ে দেশ আর জাতির স্বার্থত ইসরায়েলের বিরুদ্ধে ইরানে কি ব্যবস্থা লব সেয়া সরকারের উপর নির্ভর করব বলে মন্তব্য করে ইরানের দুইজন সর্বোচ্চ নেতার ভাষ্যই ইসরায়েলের বিরুদ্ধে যে নমনীয় স্থিতি গ্রহণ করেছে ইরানে সেয়া স্পষ্ট হয়েছে আজি রাষ্ট্রসংঘত মধ্যপ্রাচ্যত ইসরায়েলের আগ্রাসী ভূমিকার বিষয়টি হস্তক্ষেপ করার বাবে দাবি উত্থাপন করব ইরানে ইসরায়েলে আন্তঃরাষ্ট্রীয় নিরাপত্তার প্রতি ভাবুকি কঢ়িয়ায় আনিছে বলেও কয় ইরানের বৈদেশিক মন্ত্রী মধ্যপ্রাচ্যক অস্থির করে তুলিছে ইসরায়েলের দরে দেশে ট্রেডিং কাণ্ডর ক্ষিপ্রত তদন্ত আরম্ভ করেছে সিবিআই ইতিমধ্যে তদন্তকারী সংস্থা সিবিআই জব্দ করেছে অনলাইন ট্রেডিং কেলেঙ্কারীর মূল প্রবঞ্চক বিশাল ফুকন রঞ্জিত কাকুতি জব্দকৃত বিভিন্ন সামগ্রী কার্যালয় ঘরত উদ্ধার করা সামগ্রী আজি উদ্ধার করা সামগ্রী কালি ইতিমধ্যে ডিব্রুগড়ের গুয়াহাটিলে আনিছে সিবিআই এই সামগ্রী সমূহের ভিতর আ অলঙ্কার এল সি ডি টিভি ল্যাপটপ কাপড় নথিপত্র ট্রাঙ্ক আর ট্রলি বেগ ইত্যাদি উল্লেখযোগ্য যে রাজ্যের 41টাক গোচরের ডিব্রুগড় সদর আরক্ষী থানার 352-24 আর 354-24 নম্বরের গোচর দুটা লৈছিল সিবিআই বিগত 18 অক্টোবর ডিব্রুগড়ত সিবিআইর 5 জনীয় একটা দল উপস্থিত হওয়ার 22 অক্টোবর পুনের 7 জনীয় একটা দল উপস্থিত হয়েছিল ডিব্রুগড়ের কেন্দ্রীয় কারাগারত থাকা বিশাল ফুকন রঞ্জিত কাকতি সুমি বরা তার্কিক বরা অম্লান বরা সহ 8 জনক অভিযুক্তক লৈ গৈছিল 25 অক্টোবর ইয়ার পাছতে জব্দকৃত সামগ্রীসমূহ সিবিআই দলটোয়ে লৈ যায় এখন ইনোভা আর বলেরো বাহনত আনহাতে বিশালত জব্দকৃত 8খন বিলাসী বাহন সহ রঞ্জিত কাকতি 2খন অডি বাহন বর্তমানে ডিব্রুগড় সদর থানাতে আছে ডিব্রুগড় মহানগরের মাজমজিয়াত নিশা সুরামত্ত যুবতীর তাণ্ডব এখন I-20 বাহনের এফালের মহতিয়াই নিলে কেইবাখনো বাহনের কেইবাজনো লোকক ডিব্রুগড়ের অতি ব্যস্ত PN রোডের থানা চারিআলির নির্মীয়মান ফ্লাইওভারলৈকে বহু ঠাইত দুর্ঘটনা সংঘটিত করে তাণ্ডব চলায় যুবতীগিয়ে অবশেষত নির্মীয়মান ফ্লাইওভারের তলত এখন কমারশালত প্রবেশ করে বাহনখন কমারশালত 3জনক কর্মচারী গুরুতরভাবে আহত হয় সংকটজনক অবস্থা চিকিৎসালয়ত ভর্তি করা হয় ইফালে দুর্ঘটনা সংঘটিত করা যুবতী
এগৰাকী কুত্য মধ্যম কোদাই একাংশ স্থানীয় মহিলাই অবশেষত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে সুৰাসক্ত যুৱতীগৰাকীক থানালৈ লৈ যায়। এই ঘটনার শেহতীয়া খবর লাভ করবলে আমি সংযুক্ত হয়েছো ডিব্রুগড়ের পর আমার সাংবাদিক জেসিম আহমেদের সঙ্গে। জেসিম, সুরাসক্ত যুবতীর এই সন্ত্রাস রাজপথত কেইবাজনো লোক আঘাতপ্রাপ্ত হয়েছে, বহু ক্ষয়ক্ষতি করেছে যুবতীগৰাকীয়ে সুরামত্ত হয়ে, শেহতীয়াকৈ আৰু কি খবৰ আছে? হয় জয়ন্ত, যোৱা নিশাৰ এই যি ঘটনা, এই ঘটনাই আৰু এখন ছবি উদঙাইছে যে মহানগৰৰ দিশে আচলতে ডিব্ৰুগড় এতিয়া ধাৱমান হৈছে, আৰু মহানগৰৰ যি আচলতে এনেধৰণৰ ঘটনাবোৰ মহানগৰ সাধাৰণতে সংঘটিত হয়, এয়া যেন উকমুকনি, এয়া যেন এক সংকেত, তেনেধৰণৰ কথা বহুজনে এতিয়া চৰ্চা কৰিছে। আৰু একে সময়তে ক'ব লাগিব সুৰাসক্ত যিগৰাকী যুৱতী আচলতে আৰক্ষীয়ে পৰৱৰ্তী পৰ্যায়ত আটক কৰিছে, যুৱতীগৰাকীৰ যি সুৰাৰ আচলতে পৰিমাণ, তেওঁ সেৱন কৰি থকা সুৰাৰ পৰিমাণ যিহেতু আজিকালি টেষ্ট কৰে, আৰু টেষ্ট কৰোঁতে প্ৰায় 96% পোৱা গৈছে বুলি কৈছে, এয়া যথেষ্ট বুলি কৈছে আৰক্ষীয়ে। আৰু এজন লোক এই গোটেই ঘটনাটোত এজন লোক বৰ্তমান চিকিৎসাধীন হৈ আছে, তেওঁৰ নাম গৌতম শৰ্মা, তেওঁক আচলতে গাড়ীৰে মহতিয়াই থৈ গৈছিলে। আৰু যুৱতীগৰাকীৰ ড্ৰাইভিং লাইচেঞ্চ নাই বুলিও জানিব পৰা গৈছে, আৰক্ষীয়ে জানিবলৈ দিছে। আৰু লগত এজন যুৱককো আচলতে আটক কৰিছে, যুৱতীগৰাকীয়ে সেয়া নিজৰ ভায়েক বুলি কৈছে আৰক্ষীৰ ওচৰত। আৰু যুৱতীগৰাকীৰ ব্যৱহাৰক লৈ যথেষ্ট অসন্তুষ্টি দেখা গৈছে, তেওঁক ইতিমধ্যে আৰক্ষীকো যথেষ্ট ব্যৱহাৰ কৰোঁতে আৰক্ষীৰ লগত যি কথা বতৰা হৈছে, তেওঁ খুব উগ্ৰ, খুব তাৎসল্যসূচক আচলতে মন্তব্য তেনেধৰণে আচলতে যুৱতীগৰাকীয়ে আত্মপ্ৰকাশ ঘটিছে বুলি ক'ব লাগিব। আৰু যুৱতীগৰাকীয়ে কেৱল এটা ঘৰ বা এখন দোকানেই নহয়, কেইবাজনো লোকক আচলতে খুন্দিয়াই আহিছে, তেওঁৰ লগত এজন ভাতৃ আছিলে বুলি জানিব পৰা গৈছে, তেওঁ কৈছে নিজৰ ভাতৃ বুলি, অৱশ্যে সেয়া ভাতৃ হয়নে নহয় এয়া পৰিচয় উদ্ধাৰ হোৱা নাই। যুৱতীগৰাকীয়ে যেতিয়া আহি আছিলে, এজন নিজৰ প্ৰথমতে বাহনখনত ভাতৃজনে চলাই আছিলে বুলি কৈছে, তেওঁ এজন লোকক খুন্দিবৰ বাবে যুৱতীগৰাকীয়ে নিজে আচলতে চলাবলৈ লৈ প্ৰথমে তেওঁ আহি থাকোঁতে এখন দোকানত খুন্দিয়াই, তাৰপাছত আকৌ এজন লোকক খুন্দিয়াই বেক কৰি আকৌ আহি থাকোঁতে তেনেধৰণে আহি এখন দোকানত সোমাই যায়। এনেধৰণে এইখিনি সময়ত কেইবাজনো লোক আচলতে গুৰুতৰভাৱে আৰু সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয়, এটি শিশুকো খুন্দিয়াই অহা বুলি জানিব পৰা গৈছে, অৱশ্যে ইয়াত তথ্য সম্পূৰ্ণ পোহৰলৈ অহা নাই। এই গোটেই ঘটনাটোৱে আচলতে উদঙাই দিছে উদণ্ড, যি নিশাৰ যি উদণ্ড আচলতে আচৰণ একাংশ যুৱক যুৱতীৰ বৰ্তমান সময়ত, তাৰ ছবিখন কিন্তু পুনৰবাৰ উদঙাই দিলে। জয়ন্ত, ধন্যবাদ। জেসিম, দলগাঁও আৰক্ষীৰ জালত পৰিছে অস্ত্ৰসহ তিনিটা গঁড় চিকাৰী। এক গোপন সূত্ৰৰ পম খেদি অভিযান চলাই আৰক্ষীক গ্ৰেপ্তাৰ কৰে আব্দুল আলী, আজগৰ আলী আৰু আলী হুছেইন নামৰ তিনিটা গঁড় চিকাৰীক। তিনিওৰে ঘৰ কছাৰী ভেটিটোপ গাঁৱত বুলি জানিব পৰা হৈছে। আৰক্ষীয়ে জেৰাৰ সময়ত অভিযুক্ত চোৰাং চিকাৰী আব্দুল আলীয়ে স্বীকাৰ কৰিছে গঁড় হত্যাৰ কথা বা গঁড় চিকাৰৰ কথা। আব্দুল আলীৰ ঘৰৰ পুখুৰীত লুকুৱাই থোৱা অৱস্থাত উদ্ধাৰ হৈছে এটা .303 ৰাইফল, .303 এটা বেৰেল আৰু চাইলেঞ্চাৰ পাইপো উদ্ধাৰ কৰিছে আৰক্ষীয়ে। আগন্তুক দীপাৱলীত নাগালেণ্ডৰ চোৰাং চিকাৰীৰ সৈতে মিলি ওৰাং ৰাষ্ট্ৰীয় উদ্যানত গঁড় চিকাৰৰ পৰিকল্পনা কৰিছিল চোৰাং চিকাৰীকেইটাই। নগা চোৰাং চিকাৰীয়ে ৰাইফল দুটা যোগান ধৰিছিল। দলগাঁও আৰক্ষীয়ে আগতীয়াকৈ পোৱা খবৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰে এই দুৰ্ধৰ্ষ চোৰাং চিকাৰী তিনিটাক।
জামুগুৰিহাটৰ টুপিয়াত নৈশ ফুটবল প্ৰতিযোগিতাত অঘটন। সন্ধিয়া ছয় বজাৰ পৰা অনুষ্ঠিত হ'বলগীয়া ফুটবল খেল চাৰে আঠ বজা পৰ্যন্ত অনুষ্ঠিত নোহোৱাত একাংশ উদণ্ড দৰ্শকে সকলো ভাঙি ছিঙি চুৰমাৰ কৰিলে, তহিলং কৰিলে, কেইবা লক্ষাধিক টকাৰ সামগ্ৰী ধ্বংস কৰিলে উদণ্ড এছাম দৰ্শকে। উদণ্ড যুৱকৰ উগ্ৰমূৰ্তি দেখি পলায়ন কৰিলে কমিটীয়ে। ফুটবল প্ৰতিযোগিতাখনিৰ আছিল দ্বিতীয়খন ছেমি ফাইনেল। নগাঁৱৰ অমৰাণজ্যোতি ফুটবল দল আৰু অসম পুলিচ কমাণ্ডো বেটেলিয়নৰ মাজত আছিল এই প্ৰতিযোগিতা। চাৰে আঠ বজালৈ অমৰাণজ্যোতি ফুটবল দলটো আহি নোপোৱাত দৰ্শক ৰাইজ উত্তেজিত হৈ পৰাৰ পাছতেই ক্ৰীড়াংগন হৈ পৰে ৰণাংগন। টুপিয়া পাঁচগাঁও ক্ৰীড়া সন্থাই টুপিয়া ষ্টেডিয়ামত অনুষ্ঠিত কৰিছিল এই প্ৰাইজ মানি নৈশ ফুটবল প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত দেশ বিদেশৰ কেইবাগৰাকী ফুটবল খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিল। যোৱাকালি দ্বিতীয় ছেমি ফাইনেল নগাঁৱৰ অমৰাণজ্যোতি গোষ্ঠী বনাম আসাম পুলিচ কমাণ্ডো বাহিনীৰ মাজত আছিলে। আসাম পুলিচ কমাণ্ডো বাহিনীৰ দলটো সময়মতে খেলপথাৰত উপস্থিত হৈছিল। আমি সাত বজাৰ সময় নিৰ্ধাৰণ কৰিছিলোঁ, কিন্তু চাৰে আঠটা পৰ্যন্ত যিটো অমৰাণ গোষ্ঠী ফুটবল দল সেইটো উপস্থিত হোৱা নাছিলে। তেওঁলোকে আচলতে চূড়ান্ত দায়িত্বহীনতাৰ পৰিচয় দি এই গৈ আছোঁ পাই যামগৈ এনেকৈ কৰি পেলাই আমাৰ কমিটিক মানে সময় পিছুৱাই চাৰে আঠটা পৰ্যন্ত অহা নাছিলে। Coming up, presented by Italian Oil.